নমস্কাৰ, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ আমাৰ অনুষ্ঠানলৈ পুনৰবাৰ আমি সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকৰ নিশ্চয় মনত আছে, আমি এটা খণ্ডত শ্ৰী পদ্ধতিৰ ওপৰত আমি আলোচনা কৰিছিলোঁ। উক্ত আলোচনাত আমাৰ মাজত উপস্থিত আছিল কৃষি বিশেষজ্ঞা ডক্টৰ অৰুণিমা দেৱচৌধুৰী বাইদেউ। আমি সেই সময়ত শ্ৰী পদ্ধতিৰ জৰিয়তে কম খৰচত অধিক ধান উৎপাদনৰ প্ৰাথমিক কথাবিলাক আলোচনা কৰিছিলোঁ। আজি পুনৰবাৰ আমি ইয়াত উপস্থিত হৈছোঁ এই শ্ৰী পদ্ধতিৰ বিষয়ে আৰু অধিক কথা জানিবৰ কাৰণে, আৰু এই বিষয়ত আমাক জনাবৰ কাৰণে পুনৰবাৰ আমি আমাৰ অনুষ্ঠানলৈ আমন্ত্ৰণ কৰি আনিছোঁ কৃষি বিশেষজ্ঞা ডক্টৰ অৰুণিমা দেৱচৌধুৰী বাইদেউ। বাইদেউ, আপোনাক পুনৰ আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালোঁ। বাইদেউ, ইয়াৰ আগৰ বাৰ আমি যেতিয়া শ্ৰী পদ্ধতিৰ ওপৰত আলোচনা কৰিছিলোঁ, আপুনি আমাক সেই সময়ত শ্ৰী পদ্ধতিনো কি, সেই পদ্ধতি অন্য আমাৰ সাধাৰণ চলি থকা পদ্ধতিতকৈ পৃথক ক'ত, খেতিডৰা কেনেকৈ প্ৰস্তুত কৰিম বা ধানৰ বীজটো কেনেকৈ তৈয়াৰ কৰিম, এই ধৰণৰ বিষয়ে আমি আলোচনা কৰিছিলোঁ। আৰু আপুনি অতি সুন্দৰভাৱে আৰু সহজ সৰল ভাষাত আমাক কৃষক ৰাজ্যক সেই বিষয়ে জ্ঞান দিছিলে। গতিকে আজি আমি আকৌ ইয়াত লগ হৈছোঁ আমি সেই বিষয়ত পৰৱৰ্তী কথাখিনি জানিবৰ কাৰণে। আমি তাত সেই প্ৰথম যিটো আমি আগৰ আলোচনা এটা কৰিছিলোঁ, তাত আমি আলোচনাটো সমাপ্ত কৰিছিলোঁ যে বীজটো নি পেলাই পথাৰখনত কেনেকৈ ৰুবগৈ। আমি সেইখিনিলৈকে আপোনাৰ লগত কথা পাতিছিলোঁ। এতিয়া বীজটোতো ৰুলে, তাৰপিছত আমাৰ খেতিডৰা লহপহকৈ বাঢ়ি আহিব। খেতিডৰা বঢ়াৰ লগে লগে এইবিলাক আমি যিটো কওঁ যে বন বাট, সেইবিলাকো বাঢ়ি আহিব। তেতিয়া সেইটো আমাৰ কৃষকৰ এটা ডাঙৰ সমস্যা। নিশ্চিত ৰূপত শ্ৰী পদ্ধতিটো হয়তো বেলেগ ধৰণে নিয়ন্ত্ৰণ কৰিব লাগিব। গতিকে আপুনি এই যিটো আমাৰ শ্ৰী পদ্ধতিৰ খেতিত বন বাট নিয়ন্ত্ৰণ, সেই বন বাট কেনেকৈ নিয়ন্ত্ৰণ কৰিব পাৰিব আমাৰ কৃষকসকলে, তাৰ বিষয়ে আমাক অকণমান জনাব নেকি? হয়, আচলতে কি হৈছে, ধানৰ ক্ষেত্ৰত দেখা যায় যে যেতিয়া বড়ো ধান বা এই আগতীয়া আহো যিটো ঠাণ্ডা বতৰত হয় সেই সময়ত বনৰ প্ৰকোপটো বহুত বেছি হয়। শালি ধানৰ বতৰত কি হয়, অনবৰত পানী থাকে ন, পানী থাকিলে বন ইমান আহিব নোৱাৰে, পানী যি সকলো বন। কিন্তু যেতিয়া শুকান হয়, বৰষুণ নাথাকে, পানী যোগান আমি বেলেগ ধৰণে যোগান ধৰা হয়, তেতিয়া কি হয়, খুব বন হয়। এতিয়া আমাৰ শ্ৰী পদ্ধতিত আমি কৈছোঁ যে পথাৰত বেছি পানী থাকিব নালাগে, আৰু তাত অলপমান সমানকৈ হৈ থাকোঁতে, আমি জিপজিপিয়া হৈ থাকোঁতেই আমি তাত ৰুওঁ ধান। এতিয়া বনৰ ক্ষেত্ৰত কিছুমান কৃষকে আজিকালি দেখা যায় যে বনমৰা ঔষধ ব্যৱহাৰ কৰে। গজাৰ আগতে কিছুমান ধান মানে প্ৰি ইমাৰ্জেঞ্চ পষ্ট ইমাৰ্জেঞ্চ বুলি দুবিধ আছে, বনমৰা ঔষধ ব্যৱহাৰ কৰে, তেতিয়া কি হয়, বনটো নগজে। কিন্তু এই ক্ষেত্ৰত নহয়, আমি প্ৰথমৰ পৰা এটা কথা মন কৰিব যে জৈৱিক সাৰত গুৰুত্ব দি আছো, যে জৈৱিক সাৰ এতিয়া বন যিখিনি আহে সেই বনখিনি আমি ইয়াতেতো লাইনত ৰুইছো, গতিকে এটা বিশেষভাৱে তৈয়াৰ কৰা কোনো উইডাৰ বুলি এটা উইডাৰ আছে শ্ৰী পদ্ধতিৰ কাৰণে, কোনো উইডাৰ, কোনো উইডাৰ তাৰমানে তাত দুটা কোণ থাকে, চকা নিচিনাকে এনেকে ঘূৰি যায়। তাৰ এটা বিশেষ ভাল গুণ আছে কি, দুটা লাইনৰ মাজত ৰোৱাৰ 10 দিন পিছতে বন হওক বা নহওক, যদি কৃষকজনে উইডাৰটো মাৰি দিয়ে, কষ্ট বিশেষ একো নাই, কাৰণ বোকা মাটি, আৰু তেনেকে মাৰি দিয়ে, কি হয়, তাৰ দুইপিনে এনেকে মাটি গুৰি চপাই দিয়া নিচিনা হয়, কোণ আছে যে দুটা, সেইকাৰণে চলি যোৱাৰ লগে লগে লাইনবিলাকৰ দুইপিনে মাটি চপাই দিয়া নিচিনা হয়। গতিকে আৰু লগতে বতাহ চলাচল হয়, মাটিটো তল ওপৰ হৈ যায়, তল ওপৰ হয়। এতিয়া কৃষকজনে ভাবিব পাৰে যে ৰোৱা 10 দিন হৈছে, বনটো একো বিশেষকৈ জানাই, কিয় মাৰিম, কিন্তু সেইটো কথা নহয়, আমি ৰোৱাৰ 10 দিনৰ পিছতে গুৰি খুচৰি দিয়া নিচিনাও হয়, আৰু যদি কিবা বন গজিছিলো সেইখিনি মাটিৰ লগত মিহলি হৈ যায়। তেনেকে 10 দিনৰ মূৰে মূৰে তেওঁ 3-4 বাৰমান যদি তেনেকে 10 দিনৰ মূৰে মূৰে যেতিয়ালৈকে পোখা মেলি চানি নধৰে পথাৰখন দুটা লাইনৰ মাজত, যেতিয়ালৈকে পাৰে তেওঁ সেই বন নিয়নি যন্ত্ৰটো ব্যৱহাৰ কৰিব পাৰে। এতিয়া কি হয়, যেতিয়া বনবিলাক গজি আহে, তাত যেতিয়া উইডাৰটো মাৰি দিয়ে, চকা এই কোনো উইডাৰে কি কৰে, বনখিনি
মাটিৰ লগত মিহলি কৰি দিয়ে আৰু যি নেকি জৈৱিক সাৰত ৰূপান্তৰিত হয়। এনে হলে সেই বনৰ এটা ভাল গুণ আছে যে জৈৱিক সাৰ হল আৰু লগত মাটি খুচৰি দিলে কাষত অক্সিজেন বতাহ সোমালে আৰু দুইপিনে পানী মানে গছৰ গুৰিত মাটি চপাই দিলে তেনেকুৱা। গতিকে এই ক্ষেত্ৰত যদি কাৰোবাৰ কোনোবাৰ নাইও এইটো চৰকাৰীভাৱে কৃষি বিভাগৰ পৰা মানে ৰেহাই মূল্যত দিয়াও হয়। মই নিজে ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা অভিযানৰ ৰাজ্যিক পৰামৰ্শদাতা হিচাপে মই এই ক্ষেত্ৰত বহুতখিনি ভাল লাগে এটা কথা যে কৃষি পদ্ধতিৰ বিষয়ে প্ৰথমৰ পৰা জড়িত হৈ আছো আৰু সেইকাৰণে বহুত কৃষকৰ লগত জড়িত দেখিছো। যদি কিছুমান কৃষকে যদি তেওঁ নাই কোনোইদাৰ নাই পোৱা তেনেহলে সাধাৰণ যি বনিয়নি যন্ত্ৰ আছে এয়াও ব্যৱহাৰ কৰিব পাৰে। খালি দুটা লাইনৰ মাজত 10 ইঞ্চি অৰ্থাৎ 25 চেণ্টিমিটাৰতকে যদি কম থাকে ব্যৱধান তেতিয়া কিন্তু কোনো উইডাৰ মাৰিবলৈ দিগদাৰ হ'ব। কিন্তু সাধাৰণ উইডাৰটো চবতে মাৰিব পাৰে। তেনেকে বন নিৰণিটো তাৰমানে ৰোৱাৰ 10 দিনৰ পৰা 10 দিন মূৰে মূৰে 40-50 দিনলৈকে যিবাৰ পাৰে কৃষকজনে আৰু তেনেকে কৰিব পাৰিব। মানে এইটো অতি আৱশ্যকীয় কথা যে ৰোৱাৰ 10 দিনৰ পিছত তেখেতে সেই নিৰ্দিষ্ট যন্ত্ৰটো ব্যৱহাৰ কৰি আৰু তেখেতে প্ৰয়োজন হলে কৃষি বিভাগৰ লগত যোগাযোগ কৰি আপুনি কৈছে যে ৰেহাই মূল্যটো দিয়ে গতিকে তেখেতৰ সেইটো এটা দায়িত্বৰ ভিতৰতে পৰিব। গতিকে সেইখিনি কৰিব পাৰিব নহয় জানো। আৰু তাৰ বাহিৰে অন্য কিবা বেলেগ সমস্যা আহিব নেকি তাত? সমস্যা মানে এটা কথা, আমি কথাখিনি আলোচনা কৰিছো উদ্দেশ্যটো কৃষকজনৰ উৎপাদন বৃদ্ধি হওক। এতিয়া কি কি কাৰণে উৎপাদন বৃদ্ধি হয় আৰু আমি এটা কথা কৈছো কম খৰচ, সেইখিনি আমি শেষত আলোচনা কৰিম বাৰু খৰচ কি কি কাৰণে খৰচ কম। এতিয়া এই যে উৎপাদন বৃদ্ধি বুলি ক'লো, কৃষকজনে যিকোনো খেতি কৰিলে দেখা যায় যে যেতিয়া শিপাৰ গঠন ভাল হয় গছজোপাৰ শ্ৰী বৃদ্ধি ভাল হয়। এতিয়া শ্ৰী পদ্ধতিত যেতিয়া পানী অনবৰতে আমি নাৰাখো গতিকে শিপাৰ গঠন ভাল হয়। সাধাৰণ অৱস্থাত কি হয় যেতিয়া অনবৰতে পথাৰখনত পানী থাকে তেতিয়া কি হয় শিপা হয় আৰু গেলি যায়, আকৌ আহে গেলি যায় কাৰণ তাত বতাহ চলাচল কৰিব নোৱাৰে। এতিয়া আমি কোনোইডাৰ ব্যৱহাৰ কৰিছো আৰু মাটিটো মাজে মাজে শুকুৱাই দিব লাগে। ইয়াত পানী যোগানৰ কথাটো ক'ব লাগিব, এইখিনি পাতিব লাগিব। গতিকে অসুবিধাৰ ক্ষেত্ৰত কৃষকজনে বনটো এটা অসুবিধা পাব পাৰে। আমি ক'লো যে বন কেনেকে নিয়ন্ত্ৰণ কৰিব লাগে আৰু পিছত কিছুমান সময়ত ধৰি লওক খালি বতৰত কৰিছে তেওঁ তেতিয়া পানী তেওঁ ওলাই যোৱাৰ কোনো সুবিধা নাই, সেই ক্ষেত্ৰত তেওঁ অলপ অসুবিধা হ'ব কোনো ইডাৰ মাৰিবলৈ। বাকী আমাৰ আৰ্লি আহু যিটো আগতে আহু ধান বুলি কয় আহু ধান বা বড়ো ধান এইখিনি সময়ত পানী নাথাকে, পানী আমি অতিৰিক্তভাৱে যোগান ধৰিব লাগে গতিকে এইখিনি সময়ত তেওঁৰ একো অসুবিধা নহয় এই ক্ষেত্ৰত। এতিয়া এটা কথা আহিলে বাইদেউ, আমি ইতিমধ্যে পাতিম বুলি ক'লোৱে, আপুনি এতিয়া আমি কৃষি ধৰাত আমি ঋতুৰ বীজটো ৰুলো, আপুনি 10 দিনৰ পিছত আপুনি যিটো বনবান নিয়ন্ত্ৰণৰ ব্যৱস্থাটোৰ কথা ক'লে, এতিয়া আটাইতকৈ কথাটো হ'ল কি যে যদিও পানীৰ আমি পানীৰ কথা গুৰুত্বপূৰ্ণ এটা বস্তু, পানী দৰা যোগানৰ বিষয়ে বা কি ধৰণে কৃষকজনে মন দিব লাগিব এই কথাখিনি অলপ কওকচোন। আমাৰ কৃষকসকলে বানপানীৰ কাৰণে শালি ধানৰ বতৰত বহুত কৃষকে ধান চপাবলৈ নাপায়, এইটো দুৰ্ভাগ্যজনক কথা। ভাগ্যক্ৰমে কোনোবাবাৰ কোনোবাজন কৃষকে হয়তো এইবাৰ বানপানী নাহিল পাৰিছে, ভাল কথা। কিন্তু বহু অসমৰ বহুত কৃষকে বানপানীৰ ফলত অনিষ্ট তেওঁলোকৰ ধান পথাৰ হৈছে কিন্তু তেওঁলোকে আজিকালি সেই যে বছৰটোৰ ধানমুঠিৰ কাৰণে এই আগতীয়া আহু বা বড়ো ধানৰ কাৰণে আগবাঢ়ি আহে, তেওঁলোকে আগবাঢ়ি আহে হয় আকৌ পিছ পৰে। কিয়? পানী যোগান। কাৰণ বড়ো ধানৰ ক্ষেত্ৰত আটাইতকৈ খৰচ বেছি পানী যোগানত। সেই সময়ত আপুনি চাব গাঁৱত মন কৰিলে তেওঁলোকে কাৰোবাৰ ডিজেল ইঞ্জিন মেচিন আছে পানী যোগানৰ, কেৰাচিন দি কোনোবাই কৰে, সেই সময়ত তেলৰ দামটো গাঁৱত বাঢ়ি যায়। কাৰোবাৰ কাৰেণ্টৰ মেচিন আছে হয়তো টাইমত কাৰেণ্ট নাই বা কাৰেণ্টৰ খৰচো বাঢ়িছে, বিভিন্ন ইৰিগেশ্যন হলেও তাতোতো এটা মূল্য দিব লাগে। কিন্তু এই ক্ষেত্ৰত শ্ৰী পদ্ধতিত পানী যোগানত খৰচ সাধাৰণ পদ্ধতিতকৈ আধা, বহুত কম।
পানী যোগান গুরুত্বপূর্ণ কথা, এই গুরুত্বপূর্ণ কথা, কারণ কি আমি কম খরচ বলে কই আস। এতিয়া কিয় আধা হয়, তার মানে সাধারণ যৃষক সকলে বরধান করে তেওঁলোকে কি হয়, এই যে ধান আজি রুলে আকো পুরত হওয়ালেকে মাটিডরা শুকাব নিদিয়ে, অনবরত পানি রাখে, পানি যোগান থাকিব লাগে। কিয় তেওঁলোকে ভাবে যে মাটি যদি ফাট মেলে তেতিয়া হলে আরো বেশি পানি খায় সেই বলি। কিন্তু কৃষক সকলে অকমান লক্ষ্য করিলে মন করিব যে যেতিয়া পানি অনবরতে জমা হয়ে থাকে তেতিয়া পোখা নেমেলে, পোখা মেলাটো কমি যায়। কিন্তু যদি তেওঁলোকে মন করে দেখিব কোনোবা জায়গাত পথারর কাষত বেশি পানিও নাই, তেনেকুয়া জায়গাত থাকা ধানজোপা ধুনিয়াকে জোপোহাকে হয়েছে, এইটো দেখিলে মন করিব। এতিয়া ইয়ার ক্ষেত্রে পানি যোগান আমি এনেকুয়াকে দিব লাগে, ধান রুলু রোয়ার দিনা অলপ মানে জেকা হয়ে থাকক, তার পিছর পরা যেতিয়ালেকে ধানত মনি নধরে তারমানে গের ধরার ধর 10-15 দিন আগলেকে, তেতিয়ালৈকে পানি এনেকে দিব লাগিব যে আজি পানি দিলু আকৌ দ্বিতীয়বার পানি দিব কেতিয়া, যেতিয়া মাটিখিনিত চুলির নিচিনা সৰু সৰু ফাঁক মেলিছে তারমানে শুকাই গেছে, তারমানে ডাঙর ফাট নহয়, আকো ডাঙর ফাট নালাগে, চুলির সদৃশ সৰু সৰু ফাঁক মেলিছে, তেতিয়া কি হয় ইতিমধ্যে সেই তাত সেই ফাটেদি অক্সিজেনটো বতাহ চলাচল করিলে আর শিপাবিলাক যিখিনি আছিলে শিপাই সেই বায়ুটো লব পাৰিছে, মাটিত মানে বতাহ চলাচল করেছে আর শিপার গঠন ভাল হয়। যেতিয়া চুলি নিচিনা ফাট হয়েছে আমি আকো পানি যোগান ধরি দি আকো মাজত ব্যবধান থাকিব, দ্বিতীয়বারও তেনেকুয়াকে গৈ গৈ আমি কেতিয়ালেকে করিম যেতিয়ালেকে মনি ধরিব হয়েছে আর তেনেকুয়া। কিন্তু যেতিয়া মনি ধরিব বা গের ধরিব তেতিয়ার পৰা ধান পুরত হওয়ালেকে আমি কিন্তু পানি রাখিব লাগিব হেমেকাকে, মানে মনি ধরার পৰা যেতিয়ালেকে ধানখিনি ধানখিনি কাটি আমি কাটালেকে নহয় তার মানে পুরত হয়েছে, টেপা মারিলে টান হয়, টান হয় সেই পর্যায়ত আমি কিছু আমি পানি রাখিব লাগিব হেমেকাই রাখিব লাগিব, আগর সময় আগর সময়খিনি আমি শুকালো অবস্থাটো চাইহে পানি যোগান ধরিম, ধরিম মাটি লৈ বেলেগ বেলেগ, কিছুমান অলপ বালিচহীয়া মাটি সোনকালে পানিটো শুকায়, কিছুমান আলতিয়া মাটি অলপ দিন দেরি লাগে, তেনেকুয়া কৃষকজনে মন করিলে দেখিব আচরিত হয়ে যাব তেওঁলোকে নিজেই যে ইমান পোখা মেলিছে, এই যে আমি পানি এবার দিলু এবার শুকাই দিলু বতাহ চলাচল করিলে, আগতে আমি একবার যোৱাখণ্ডটো কৈছিলো যে পানি যেতিয়া জমা হৈ থাকে তেতিয়া শিপাবিলাক গেলি যায়, উশাহ নিশাহ লব নোৱাৰি আকৌ নতুন শিপা ওলায় আকৌ গেলি যায়, সেইকাৰণে শ্রী পদ্ধতিৰ যিটো গুছা আমি এটাহে ৰুইছিলো তাৰপৰা এশৰ ওপৰ গুছা তিলাৰ ওলাব পোখা ওলাব, সেইটো আচৰিত, আমাক ইমান পোখা নালাগে, আমাক এনেকুৱা পোখা লাগে য'ত নেকি 60টামান হলে হৈ যায়, খালি আমি আশা কৰোঁ যে প্ৰত্যেকতে যেন থোক ওলাওক যাক কোৱা হয় ইফেক্টিভ টিলাৰ, আমাক তেনেকুৱা পোখা লাগে, ইয়াতে সমানে পোখাও বাঢ়িব সমানে তলৰ পিনে শিপাও বাঢ়িব, আৰু শিপাৰ সংখ্যা বাঢ়াৰ লগে লগে কি হয় সি মাটিৰ পৰা খাদ্য টানিব পাৰিব বেছি, সেই ক্ষেত্ৰত পানীৰ যোগানটো গুরুত্বপূর্ণ ভূমিকা আছে, মানে আমি এটা যেটু বুঝি পালো প্রথম সোয়াত আমি পানিটো খরচ পানি খরচটো আমার কমি যাব, কারণ আমি নির্দিষ্ট যেটু কলে আপনি চুলির দরে ফাট মেলিব তেতিয়াহে দিম পানিটো, গতিকে সেইটো সময়সোয়াত কমি যাব, শেষর পর্যায়ে খালি আমাক অলপ পানি লাগিব, সেইটো বেশি দিনের কথা নহয় এমাহ মানৰ কাৰণে আৰু সেইটো হয়। এতিয়া গোটেই আলোচনাটো আমি করিলো ইতিমধ্যে, এতিয়া আপনি গোটেইখিনি চাই এটা কি কারণত এটা আমি কম খরচি বলে কলো হয় আর আমার কৃষকের কারণে অধিক লাভবান বলে কব পারি, কব পারি খরচ বলে কওতে এক নম্বরতে আহিলে বীজ, বীজটো আমি কৈছো 10 ভাগৰ এভাগ লাগে, বীজৰ পৰিমাণ কমি গল, যদি এজন কৃষকে 3 বিঘা মাটি খেতি করব যেনিবা আগবাহি আহিছে বৰধান কৰিব, তেওঁ 2 কেজি গুটি হলে সম্পূর্ণ পারিব রুব 3 বিঘা, আপনি ভাবক মাত্র 2 কেজি, আমি যদি কৃষকক সুদবুজ করো দেখা যায় যে বিশেষক বড় বতরত ঠান্ডা বতরত কঠিয়া সিঁচিলে তেওঁলোকে এবিঘা মাটিত সকলো কৃষকে কয় যে 10 কেজি তলত কত হব, 2 পাল্লা লাগে, 2 পাল্লা লাগে, কারণ গুটি কমকে গজে গোছাত 6-7 ডাল দিয়ে, ইয়াত আমাক মাত্র এবিঘা মাটি রুবলে 3 পোয়া গুটি যথেষ্ট, এবিঘা কারণে মাত্র 3 পোয়া গুটি, গতিকে এতিয়া আপনি ভাবক যদি আমি 10 বিঘা মাটি রুবলে যাও তেনেহলে আমাক 7.5 কেজি গুটি ধরে যত নেকি আমাক 70 কেজি গুটি কৃষকজনে ললহে ললেহেতেন, মানে প্রথম আমার আরম্ভণিতে আমার খরচ আরম্ভণিতে খরচ কম, আর বীজর একটা মূল্য আছে, এইটো হৈছে আমার, মই এইটো কথা কওঁ যে খাদ্য সুরক্ষা
বুলি ক'লে আমি সেইটো বীজৰ অপচয় কৰিছিলো আচলতে, সেইখিনিতো কোনোবা খাদ্য হ'লহেঁতেন। আপুনি তেনেহ'লে ভাবক যে কিমান আমি খাদ্য সঞ্চয় কৰিব পাৰো এই পদ্ধতি অৱলম্বন কৰিলে। আমাৰ আৰু এতিয়া কথা হ'ল কি, প্ৰথম বীজৰ খৰচ কমে, দুই নম্বৰ পানীৰ খৰচ কমে, ৰোৱাৰ খৰচ কমে। আমি বিভিন্ন কৃষক কথা পাতিছো, মহিলাৰ লগত কথা পাতিছো, তেওঁলোকে কয় যে এবিঘা ৰুবলৈ আমাক সাধাৰণতে যদি এদিনত চাৰিগৰাকী ৰোৱনী লাগে, ইয়াত কিন্তু আমি দুগৰাকী বা তিনিগৰাকী ৰুলেই হয়। ঢকুনা বা পুতুৱাত লৈ এডাল এডালকে ৰুলে, এটা লাইনত কিমান হব, 10 ইঞ্চি মূৰে মূৰে। আগতে কি হৈছিলে, কঠীয়া তোলাত খৰচ কমিল, কাৰণ আগতে এগাল এগাল কঠীয়া লাগে, কঠীয়া তুলিবলৈ মানুহ লগায়। ইয়াতে আমি এবাৰত এগোচাত এটাহে দিম, এনেইতো পাঁচটা ছটা দিছিলো, গতিকে সেইটোত কমিলে, দূৰত্ব বাঢ়িলে, সেইকাৰণেও কঠীয়া কম লাগিব। সেইটো এতিয়া আমাৰ কঠীয়া, পানী, লেবাৰ যিটো খৰচ, যিটো মজুৰি, সেই গোটেইখিনিয়ে কমিলে। লগত কি হ'ল, আমি যদি চাওঁ বেমাৰ আজাৰ, পোক পৰুৱা, শ্ৰী পদ্ধতি বহুত খেতিডৰা সবল হয়, বেমাৰ আজাৰৰ আক্ৰমণ বহুত কম হয়। আপুনি ভাবক যে এজন সবল মানুহ, সুস্থ সবল মানুহ, তেওঁক এটা বেমাৰে যিধৰণে আক্ৰমণ কৰিব, এজন নিশকতীয়া মানুহক অতি সহজে আক্ৰমণ কৰে। গতিকে এই ক্ষেত্ৰত শ্ৰী পদ্ধতিত বেমাৰ আজাৰ পোক পৰুৱাৰ পৰিমাণটো বহুত কম, কিয় গছজোপা সবল হয়। আৰু গছজোপা পটককে শিপা বহুত যথেষ্ট বেছি, কাৰণে মাটি দুখন হাতেৰে আমি যিমান কাম কৰিম, 10খন হাতেৰে আমি বেছি কৰিব নোৱাৰিম জানো। গতিকে শিপাই মাটিৰ পৰা প্ৰয়োজনীয় যিখিনি খাদ্য তুলিব পাৰে, আৰু ওপৰতো পোখাৰ সংখ্যা যথেষ্ট বেছি, আৰু ধানত পতানৰ সংখ্যা বহুত কম হয়। এইটো এটা গুৰুত্বপূৰ্ণ, কাৰণ বহুত ক্ষেত্ৰত আমাৰ দেখা যায় যে ধান দৰা ভাল লাগিছিল কিন্তু পতান বহুত হৈছে, এইটো ক্ষেত্ৰত কম হয় নহয়, একদম পতান কম হয়, গোটা গোটা পুৰঠ পুৰঠ ধান হয়। আৰু এটা কম কি মানে সহজ লাভ আমি বুলি কৈ আছিলো খৰচ কম, এই যে সাধাৰণ পদ্ধতিত কৰিলে কঠীয়া তলিত বহুত দিন থাকে, এমাহৰ ওপৰ থাকে, আকৌ পানী খুৱাই 3-4 দিন থাকে। তাৰপিছত যেতিয়া নতুন পথাৰ এখনত ৰুৱেগৈ, ৰুলে আপুনি মন কৰিব খেতিডৰা ৰুই অহাৰ পিছত এসপ্তাহমানলৈ হালধীয়া হৈ থাকে, কিয় তাৰমানে শিপা আগৰ পুৰণা শিপাখিনি মৰি গ'ল, মৰি গৈ আকৌ নতুন শিপা অহালৈকে, নতুন পাত অহালৈকে, ঠন ধৰি উঠালৈকে সেই মাজৰ প্ৰায় 10 দিনমান সময়, সেই সময়খিনি জাতটোৰ তাৰমানে এনেই ৱেষ্ট হৈছে, এনেই পেলনি গৈছে। শ্ৰী পদ্ধতিত যিহেতু আমি কঠীয়াটো আনিলো, আনি ইয়াত লগাই দিলো, সেই সময়খিনি যে নালাগিলে, গতিকে চপাওঁতে একেটা জাত, কোনোবাটো যদি 150 দিন লাগিছে, একেটা জাত শ্ৰী পদ্ধতিত কৰিলে তেওঁ 140 দিনত চপাব পাৰিব। এই মাজৰ 10 দিন যে কমি গ'ল, সেইটোতো পথাৰখন আজৰি হ'ল, সেইটোতো কম লাভ নহয়, 10 দিন বেছি পথাৰত থাকা আৰু কমাই থাকে, গতিকে এনেকুৱা ক্ষেত্ৰত যথেষ্ট খৰচ কম। এতিয়া বাইদেউ এটা, যিহেতু আপুনি এইটো ক্ষেত্ৰৰ লগত জড়িত, প্ৰথমৰ পৰাই জড়িত হৈ আছে, এই পদ্ধতিৰ জৰিয়তে ধৰক আমাৰ কৃষকসকলে জানিব খুজিব যে কোনবিলাক জিলা বা কোনবিলাক পৰ্যায়ত মানুহবিলাক আগবাঢ়িছে, এনেকুৱা আপুনি কিবা আমাক ধৰক উদাহৰণ দিব পাৰিব নেকি? নিশ্চয় নিশ্চয়, মই এই পদ্ধতিৰ কাৰণে 2007-08 বৰ্ষৰ পৰা জড়িত। বিশেষকৈ মই কৈছিলোঁ যে ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা অভিযান ধানৰ জৰিয়তে চৰকাৰীভাৱে এই শ্ৰী পদ্ধতিৰ ব্যাপক প্ৰচাৰ কৰা হৈছিলে। মই সেই সময়ত নগাঁও জিলাৰ ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা অভিযানৰ পৰামৰ্শদাতা আছিল, মই নিজাববীয়াকৈও এই ক্ষেত্ৰত এখন মানে DVD প্ৰস্তুত কৰিছোঁ ট্ৰেইনিঙৰ কাৰণে, কিতাপো আমি চৰকাৰীভাৱে উলিয়াইছিলোঁ। এতিয়া কথা হ'ল কি, কৃষক নগাঁও জিলাৰ কৃষকসকল ইমানেই আগবাঢ়ি গ'ল এই দিশত, আমি 13খন ডিষ্ট্ৰিক্ট আছিলে, জিলা আছিলে সেই সময়ত, সকলো জিলাই আগবাঢ়িছে, মই নগাঁও জিলাত সেই সময়ত আছিলোঁ কাৰণে মই উদাহৰণ হিচাপে ক'ব পাৰোঁ। আনকি আমাৰ অসমৰ বাহিৰৰ এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰো PhD ষ্টুডেণ্ট আহি আমাৰ অসমৰ SRI খেতিয়কৰ পৰা ডাটা লৈছে, আমাৰ কৃষি মানে আমাৰ বিশ্ববিদ্যালয়, অসম কৃষি বিশ্ববিদ্যালয়ৰ কেইবাজনো বিজ্ঞানী, কেইবাজনো মানে গৱেষণা ছাত্ৰ আহি আমাৰ এই SRI কৃষকৰ মানে ওচৰত কথা পাতি লাভজনক কেনেকুৱা, কিয় লাভ হৈছে গৈছে, ভাৰত চৰকাৰৰ বিভিন্ন বিষয়া আহিছে, কিয় যি মই এটা উদাহৰণ দিব পাৰোঁ যে
ঢিং অঞ্চল নগাঁও বিভিন্ন অঞ্চল আছে, মই আজি কথাৰ কাৰণে কৈছো, তাতে যিখিনি মজিবুৰহঁতৰ নিচিনা যিখিনি কৃষকে কাম কৰি আছে তেওঁলোকে আজি আপুনি বছৰটোৰ যিকোনো সময়ত যাওক, তেওঁলোকে কোনো ধানতে কোনো সময়তে আজিলৈকে 25 মোনৰ তলত বিঘাত নাপায়, এবিঘাত 25 মোন 25 মোনৰ তলত কেতিয়াও নাপায়। আমাৰ দগাঁৱৰ আব্দুল মানে কি হেৰি নুৰুল ইছলাম ফকীৰ বুলি এজন আছিলে, তেওঁ এবিঘাত 50 মোন পাইছিলে। ভাৰত চৰকাৰৰ মানুহ আহি তেওঁৰ খেতিৰ পৰা ধান পোখাই সৈতে কান্দি লৈ গৈছিলে, 50 মোন পাইছিলে। এতিয়া কথা হৈছে কি, সম্পূৰ্ণ পদ্ধতিটো যেতিয়া অৱলম্বন কৰিব ইমানলৈকে যাব পাৰিব, কিন্তু যদি এতিয়াও কৃষকজনে ধৰি লৈছো খালি বতৰ, তেওঁ কৰিব বিচাৰিছিলে চি পদ্ধতিত কঠীয়া তুলিলে কিন্তু পথাৰত পানী আছে, তেওঁ যে কঠীয়াখন চি পদ্ধতিত কৰিলে কঠীয়াৰ চেহেৰা স্বাভাৱিকতে ভাল হৈছে। ইয়াত দুপতীয়া নহয়, পাঁচপতীয়া কঠীয়া হ'ব পাৰে, কিন্তু তেওঁ 20 দিনত ৰুইছে হয়তো, তথাপি তেওঁ ভাল ফল পাইছে। আৰু এই যে আমাৰ কৃষকসকল, আমাৰ বিশেষকৈ প্ৰথম আৰম্ভ কৰোঁতে আমাৰ ৰহাৰ এজন কৃষক আছিলে চন্দ্ৰকান্ত হীৰা, তেওঁ সেই সময়ত সাহস কৰি ওলাই আহিছিলে 7-8 চনতে যে কৰিম মই এনেকে আগবাঢ়ি আহিছিলে। তেওঁলোক আদৰ্শ আমাৰ কাৰণে, কাৰণ তেওঁলোকে বাট দেখুৱাই দিলে, তেওঁ 42 মোন পাইছিলে বিঘাত, প্ৰথমবাৰ কৰি। গতিকে তেওঁলোকে দেখিছিলে যে 40টা থোক এটা পুলিৰ পৰা, 45টা থোক এটা পুলিৰ পৰা। গতিকে এতিয়াও যদি কোনোবা কৃষকে মোক কয় যে বাইদেউ মই কৰিব বিচাৰিছো, মই চাব বিচাৰিছো, কথা পাতিব বিচাৰিছো, মই এঠাইৰ ভাল কৃষকক আন এঠাইত লৈ গৈ তেওঁলোকৰ হতুৱাই মানে ডেমনষ্ট্ৰেশ্যন দিয়া, যাতে দেখুৱাই দিয়ক যে কৃষকজন মোৰ কথাটোতকৈ কৃষকজনৰ কথাটোত বেছি ভৰসা কৰিব। গতিকে তেনেকৈ তেনেকৈ আগবাঢ়ি গৈ বৰ্তমান এই কৃষকসকলে কোনো খেতিতে, আপুনি আচৰিত হ'ব যে জহা ধান আমাৰ এইবাৰ দেখিছোঁ কাটিছে 14 মোন বিঘাত পাইছে, যিটো কোনপুনি জহা আমাৰ 4-5 মোনেই নাপায়। এই যে মণি ডেকাদলৈ বুলি হেৰি নগাঁৱৰে এজন কৃষক, তেওঁ প্ৰথমতে থলুৱা ধানত মই কৰাইছিলোঁ, এইটো বেলেগ এটা মই প্ৰজেক্ট জলপান বুলি এখন আঁচনিৰ অধীনত মই নিজাকৈ কৰাইছিলোঁ। তেতিয়া তেওঁ আগবাঢ়ি আহিছিলে, কৰি দেখিলে যে আচৰিত যে জহা ধানত ইমান পাইছে। আমি জ্যোতিপ্ৰসাদ বৰুৱা, তেওঁ সকলো থলুৱা ধান, 100ৰ ওপৰ থলুৱা ধান সকলো শ্ৰী পদ্ধতিত কৰে। তেওঁ বৰা ধান জুৰিয়াৰ জ্যোতিপ্ৰসাদ বৰুৱা বহুত ভাল কৃষক, তেওঁ তাত আপুনি আচৰিত হ'ব যে বিভিন্ন IAS অফিচাৰ কিছুমানে গৈ তেওঁ তাত কেৰেলাৰ পৰা আহি চাই গৈছে যে কেনেকে তেওঁ থলুৱা ধানত ইমান উৎপাদন কৰিছে, শ্ৰী পদ্ধতি ব্যৱহাৰ কৰিছে। গতিকে আমাৰ কৃষকসকল আগবাঢ়ি আহক আৰু বিজ্ঞানসন্মতভাৱে কৰে, যদি শ্ৰী পদ্ধতি এনেকে কৰে, আটাইতকৈ ডাঙৰ কথা প্ৰদূষণ, ৰাসায়নিক কম ব্যৱহাৰ, অধিক জৈৱিক ব্যৱহাৰ, মাটিৰ দীৰ্ঘম্যাদী, মাটিত থকা যিখিনি দৰকাৰী অনুজীৱ সেইখিনি বৃদ্ধি হয়, মাটিৰ গুণগত মান বৃদ্ধি হয়, ধান ভাল হয়, লাভ হয়, উৎপাদন বৃদ্ধি হয়। গতিকে সেইটো কাৰণে আশাবাদী। এতিয়া আপোনাৰ কথাবাৰ্তাৰ পৰা এটা বুজি পালো যে অধিক জৈৱিক সাৰ প্ৰয়োগ কৰাৰ ফলত লাভৰ লগে লগে আমি যিবিলাক আমি মানুহ, মানুহৰ স্বাস্থ্যৰ ওপৰতো তাৰ অনুকূল প্ৰভাৱ পৰিব। একেবাৰে হয়, একেবাৰে হয়। আমাৰ সেইটো আমি ধানৰ ওপৰত আজি স্বনিৰ্ভৰশীল হ'ব পাৰিছো। এতিয়া হাইব্ৰিড খেতি আহিছে, বিভিন্ন আঁচনি আছে, আমাৰ অসম কৃষি বিশ্ববিদ্যালয় আছে, কৃষি গৱেষণা কেন্দ্ৰবিলাক আছে, কৃষি বিজ্ঞান কেন্দ্ৰ আছে, বিভাগ আছে, কৃষি বিভাগ আছে, বিভিন্ন আঁচনি আছে, তাৰ মাজত শ্ৰী পদ্ধতি এটা অতি ধানৰ ক্ষেত্ৰত এটা বিশেষ উল্লেখনীয় মানে বিষয় য'ত নেকি আমি উৎপাদনত আগবাঢ়ি যাব পাৰোঁ। বাইদেউ আমিতো আজি বহুত কথা আলোচনা কৰিলোঁ, আগৰবাৰো আমি কৰিছিলোঁ, আমি আশা ৰাখিছোঁ আমাৰ কৃষকসকলে আমাৰ আলোচনাৰ পৰা উপকৃত হৈছে। শেষত মই আপোনাক এটা কথাই, আমাৰ কৃষক যিসকলে আটাইতকৈ ডাঙৰ সংকটটো হ'ল যিসকল নতুন তেওঁলোকে এটা কৰো নকৰো দুমোজাত থাকে, সেই সাহসটোৱে হ'ল ডাঙৰ কথা। গতিকে আপুনি কেইবাজনো কৃষকৰ নামৰ সৈতে উদাহৰণ দিলে আমাক, গতিকে আপুনি একদম শেষত যিসকল কৃষকে কৰিম বুলি ভাবি ৰখি আছে তেখেতৰ উদ্দেশ্যে থুলমূলকৈ এটা পৰামৰ্শ দিয়ক। মই তেওঁলোকক এটাই কথা কওঁ, তেওঁলোকে যদি ধান কৰে তেনেহ'লে প্ৰথমবাৰ আগবাঢ়ি আহোঁতে বেছি হাতত ল'ব নালাগে, তেওঁ প্ৰথমবাৰ এবিঘা বা আধা বিঘা মাটিৰ কাৰণে এই পদ্ধতি অৱলম্বন কৰক। তেওঁ নিজেই গম পাব পিছৰ বছৰ তেওঁ আৰু বেছিকৈ কৰিব নে নকৰে, তেওঁ নিজে ফলটো পাব। প্ৰতি বছৰে ধান কৰে, বিশেষকৈ তেওঁ যদি এই অলপ কঠীয়াতলিখনো এনেকুৱা পদ্ধতিৰে কৰে তেনেহ'লেও তেওঁ বহুত ভাল ফল পাব।
গোটেইখিনি ছটা মূল মন্ত্ৰ ব্যৱহাৰ কৰিব নোৱাৰিলেও অলপো যদি পাৰে তেওঁ লাভৱান নিশ্চিত ৰূপত হ'ব, মই সেইটো নিশ্চিত। বহুত ধন্যবাদ বাইদেউ, আপুনি আমাক খুব সহজ ভাষাত আজি দ্বিতীয়বাৰৰ কাৰণে শ্ৰী পদ্ধতিৰ বিষয়ে ক'লে। আমাৰ যিসকল কৃষকে মানে শ্ৰী পদ্ধতি ল'ম বুলি ভাবিছে তেওঁলোক নিশ্চয় ইয়াৰ পৰা উপকৃত হ'ব, আৰু যিসকলে হয়তো আমাৰ আগৰ অনুষ্ঠানটো চোৱা নাছিলে তেখেতসকলকো সেই অনুষ্ঠানটো চাই এই দ্বিতীয়টো খণ্ডৰ লগত চালে গোটেই কথাখিনি বুজি পাব আৰু তেখেতসকলে নিজৰ শ্ৰী পদ্ধতি গ্ৰহণ কৰিবৰ সময়ত বাইদেউ আছে আমাৰ লগত আৰু কৃষি বিভাগ আছে, কৃষি বিজ্ঞান কেন্দ্ৰ, বিভিন্ন কৃষিৰ লগত জড়িত যিবিলাক আমাৰ চৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠান আছে তেওঁলোকৰ লগত যোগাযোগ কৰি দিহা পৰামৰ্শ ল'ব পাৰিব, সকলোৱে আগবাঢ়ি আহিব নিশ্চয় তেখেতসকলক সহায় কৰিবলৈ। আৰু আমাৰ যিহেতু অসম এখন কৃষি প্ৰধান ৰাজ্য, আমি কৃষিয়ে আমাৰ বুনিয়াদ, গতিকে আমি কৃষিৰ জৰিয়তে আগুৱাব লাগিব। সকলোলৈকে আমাৰ শুভেচ্ছা থাকিল আৰু বাইদেউ আপুনি আমাৰ মাজত আহি পেলাই আমাক এই দিহা পৰামৰ্শ দিয়াৰ কাৰণে ধন্যবাদ জনালো। সকলোকে ধন্যবাদ, নমস্কাৰ।